কোনেনো দিবল ঐ আয়কা কোনে দিব ঐ বন্ধু অকল আপোনালোকক মই এটা কথা কম কম বুলি ভাবি আছো কিন্তু কবয়ে পোৱা নাই নহয় সময়ে পোৱা নাই কংনা কংনা উৰে কামটো কং না আবে কয় দে কয় দে কয় দে সোনকালে কয় দে অ অ অ অ বন্ধু অকল আপোনালোকে ভালদৰে শুনিব দেই ভালদৰে শুনিব দেই আপোনালোকে যদি ইয়াৰ আগৰ পাতটো নোচোৱাকৈ আমাৰ এই ভিডিঅ'টো চাইছে তেনেহ'লে আপোনালোকে কোনো অৰ্থ ফৰ্থ বুজি নাপাব গতিকে আপোনালোকে যাওক মানে চানী আৰু উৰেকান্ত পাগল হ'ল বুলি এটা পাৰ্ট আছে সেই পাৰ্টটো চাই ল'ব তাৰপিছত এই পাৰ্টটো চাব মানে আগতীয়াকৈ চাব চাম দিয়কচোন তেতিয়াহে এই পাৰ্টটো অৰ্থ ভালদৰে বুজি পাব ক'বলগীয়াখিনি কলি না ক'বলগীয়াখিনি কলি না হ'ল যদি আৰম্ভ কৰি দিয়া আৰু ভিক্ষা খুজিবলৈ অ বন্ধু কোনে দিব পইচা কুকুৰী কিজনী এক লাখ এক লাখ দুই লাখ টকা খালে বন্ধু বন্ধু পাৰে যদি আমাক সহায় কৰক এক লাখ এক লাখ দুই লাখ টকাত গৈছে ঘৰৰ মাটি বিক্ৰী কৰি দিছিলো পইচা তাইৰ মাকক অপাৰেচন কৰিবৰ কাৰণে কিন্তু সিহঁতে মিছা কথা কৈ আমাৰ পৰা পইচা লুটি দিলে হেৰি দাদা দাদা শুনিছোনে অ শুনিছো কৈ যাওক আপুনি

দাদা আপুনি পলালে যে ভয় খালে নেকি দুই লাখ টকা কোৱাৰ কাৰণে অ' না নানা নালাগে দিয়ক আমাক আৰু দু দুই লাখ টকা না নালাগে আমি এনেকৈ থাকিম হয় অঁ চানী কি কৰিবি আৰু মানুহে আমাক সহায় কৰিবলৈ আহে আৰু সহায়টো শুনি মানে টকা পইচাৰ কথা শুনি পলাই দৌৰ মায়ে গতিকে আৰু পইচা নোখুজিলেও হ'ব অঁ বেহ এক লাখ টকা এক লাখ টকা কি হ'ব বাৰু এতিয়া মই ভাবিছিলোঁ মই মাটিখিনি বেছি মানে ভাল গাড়ী এখন ল'ম ভাল গাড়ী এখন ল'ম বহুত হেঁপাহ আছিলে মানে কিন্তু মাটিখিনি পইচাখিনি নাই নহয় এতিয়া নাই নহয় এতিয়া তাহে তাহে মাকক মানে অপাৰেচন কৰিবলৈ দি দিলোঁতো মানে নাও এতিয়া মানে হে এনেকৈ গাড়ী চলাব লাগিব আৰু এতিয়া মোৰোতো বন্ধু মোৰতো বন্ধু মই যেতিয়া চাকৰি পাৰিলোঁ বুলি ক'লোঁ তেতিয়াতো মায়ে যি আনন্দ এক লাখ টকাৰ মোক চুইতকৈ দি আহিছে মাটি বেচি এইখিনি কথা শুনিলে ভাবিলে কলে নাই উপায় নাই হৈ যাও কেতিয়াবা দাদা আপোনালোকক মই কৰবাত দেখা দেখা নিচিনা লাগিছে আপোনালোকৰ আমি যোৱা জন্মত লগ পাইছিলো নেকি কি কথা কৈছে হে আপুনি এনে সময়ে আপোনাৰ লগত পইচা আছে দুজনী ছোৱালীয়ে আমাক ঠগি দিলে আমাক ভাল পাওঁ বুলি কৈ আমাৰ মানুহে আমাৰ মানে পইচা মানে দুটা বা দুই লাখ টকা লুটি দিলে আমি মাটি বেচি দিছিলোঁ ন তাৰপিছত মানে উপায় নাপায় মানে আমি পাগল হৈ গ'লোঁ যদিহে আপুনি আৰু সহায় কৰিব পাৰে দিয়ক আৰু হে দাদা আপুনি নাই যে ক'ত গ'লগৈ অঁ মানে ভয়তে পলাইছে যাওক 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 ঐ জিলেলে জিলেলে ঔ জিলেলে জিলেলে আমাৰে দুখৰ কথাবোৰ জানা কোনেও বুজি নাপালে ঐখ ঠাইতে চাপ নোৱাৰি ঐ বগাব ঐ আমাকে জানা দুই লাখ টকা কোনেও নোৱাৰে দিব বেৰেকান্ত তই পাগল হৈয়ো তই পাগল হৈও বৰ ধুনীয়া গান গাইছ দেই কি কৰিবি উপায় নাই হ'ব হ'ব দে পাগল হ'লেও আমি কিন্তু সম্পূৰ্ণ পাগল নহয় আমি টকাখিনি পালে টকাখিনি আমাক কোনোবাই ঘূৰাই দিলে আমি আকৌ ভাল হ'ম অঁ বন্ধু তই ঠিক কথা কৈছ নহ'লে ক'লে ব'ল আমি টিভি চেনেললৈ যাম আকৌ এডভাৰটাইজ এটা লগাই দিম মানে আমাক কোনোবাই মানে সেনেকৈ কৰিব পাই নেকি বাৰু নাই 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 বন্ধু সেইটো ক'লে আমাক টিকনি খেদন দিব বুজিছ তাততো ইয়াত বহি থকাই ভাল এদিন নহয় এদিন মানুহে আমাক বুজি পাব জান হাতী ভালদৰে পূজা কৰিম ন মন্দিৰত তুমি চিন্তা নকৰিবা আমি দুয়োজনে যাতে সুখত থাকিব পাৰোঁ তাৰ কাৰণে আমি পূজা কৰিম ন তুমি ভাল কথা কৈছা তুমি ভাল কথা কৈছা বৰা বেলা যাওঁ অঁ যাম বাৰু তাৰ আগতে এই ভিক্ষাৰীকেইজন দেখিছানে দেখিছানে আমি ভিক্ষাৰীক সহায় কৰিব লাগে বুজিছা মন্দিৰৰ কাষতে বহি থাকে সিহঁতক আমি সদায় সহায় কৰিব লাগে তুমি যে টকা পোৱা সিহঁতক দি দিয়াচোন ময়ো দিওঁ অঁ তুমি ঠিক কৈছা ঠিক কৈছা আমি ইয়াত আমি ইয়াত আমি পাগল হ'লোঁ কি কি কৰিবা কি কৰিবা তাই মানে আমাক বহুত গাদ্দাৰ কৰি দিলে বুজিছা তাই তাইৰ মাকক বোলে অপাৰেচন কৰিব লাগে আৰু এক লাখ টকা খুজিলে আমি মাটি চেচি দি দিলোঁ দুই লাখ টকা মুঠতে উৰেকান্ত আৰু মোৰ পৰা এক লাখ এক লাখ দুই লাখ টকা তাই মিছা কথা ক'লে আৰু জানা আৰু জানা তাই যে তাই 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 দেখিবলৈ একে তোমাৰ দৰে একে চেম হে পঢ়ি এইবোৰ কি বুলিছো মই অঁ মোক ক্ষমা কৰি দিবা এখনত মানে ই মানে বৰাহে নাছিলে আঠ তাৰপিছত মই মানে ইয়াৰ পৰা এক লাখ টকা লটি দিলোঁ মানে মই বহুত ভুল কৰি পেলোঁ কি মানে মই তোমাৰ অতীতৰ কথা একোৱে নাজানো তুমি ইমান ডাঙৰ কাম কৰি থৈছা খোজা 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 ইয়াক ক্ষমা খোজা ক্ষমা খোজা অঁ মই ক্ষমা কৰি দিম ক্ষমা খুজিম তুমি মোক কি কি ক্ষমা কৰি দিয়া মই বহুত ডাঙৰ ভুল এটা কৰি দিলোঁ মই বহুত ডাঙৰ মাত কৰি দিলোঁ মোৰ কাৰণে তুমি আজি পাগল হ'ব লগা হৈছে ভিক্ষী হ'ব লগা হৈছে মোক ক্ষমা কৰি দিয়া চানি তাই মানে সিহে মানে এতিয়া মানে ক্ষমা বিচাৰি আহিছে তুমি নাই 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 আমি কিয় ক্ষমা কৰিব লাগে যোৱা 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 তোমালোকে সুখী হোৱা যোৱা যোৱা নহ'বা চানী মোক ক্ষমা কৰিব লাগিব তুমি নাই অপৰি এতিয়া আৰু ক্ষমা কৰি দিয়াৰ সময় নাই বুজিছা আমি তোমালোকক বহুত বিশ্বাস কৰিছিলোঁ কিন্তু সেই বিশ্বাসৰ মূল্য তোমালোকে এয়াহে দিলা তোমালোকে আমাৰ লগত ভুলে কৰিলা নে শুদ্ধই কৰিলা সেইটো আমি নাজানো কিন্তু এটা কথা ভালদৰে উপলব্ধি কৰিব পাৰিছো জানিছো যে তোমালোকে আমাৰ পৰা দুই লাখ টকা লুটি আমাক পাগল কৰি তোমালোকে বহুত সুখত আছা অ কথা মানে এইটোহে হ'ব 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 পৰি তোমাৰ লগত আৰু মোৰ আজিৰ পৰা কোনো ৰিটেশ্যন নাই বাই তুমি ইমান ডাঙৰ ভুল কৰি দিছা নাই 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 নহ'ব নহব তুমি ৰখাচোন নাই অ পৰি সি নৰখে সিও এজন ল'ৰা বহুত ভালদৰে বুজি পায় কি শুদ্ধ কি অশুদ্ধ কোনটো ভাল কোনটো বেয়া তুমি আৰু তাক বিচাৰি কেতিয়াও নোপোৱা সুখী হবা তুমি সুখী হবা যোৱা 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 আৰু তুমি আমাক এক লাখ টকা ঘূৰাই দিবও নালাগে আৰু তাইকো কৈ দিবা যে তোমালোকে আমাক ঘূৰাই দিব নালাগে কিন্তু কোনো কিন্তু নাই পৰি সঁচা ভাল পোৱা কেতিয়াও শেষ হব নোৱাৰে তুমি কৰা যিটো বিশ্বাসঘাতকতা সেই বিশ্বাসঘাতকতাই আমাক পাগল কৰিলে যোৱা যোৱা তোমালোকে যোৱা তোমালোকে সুখী হ'লে আমিও সুখী যোৱা হ'ব দিয়া প্ৰয়কান্ত দেখিলিতো এতিয়া তাইও এতিয়া তাইৰ জীৱনলৈও বহুত দুখ আহিব ভগৱানে তাইকো শাস্তি দিব সিহঁতকো শাস্তি দিব বুজিছ এয়াই জীৱন কেতিয়াবা সুন্দৰ আৰু কেতিয়াবা পাগল